হয়। প্ৰথমে মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছো, নমস্কাৰ জনাইছো। ছাৰ বাইদেউসকলৰ যি আশা আছিল, সপোন আছিল, সেয়া সাৰ্থক হৈছে বুলি মোৰ অনুভৱ হৈছে। সেইবাবে মই আনন্দিত, আজি মই সুখী। ভৱিষ্যতে মই এজন প্ৰশাসনিক বিষয়া হোৱাৰ সপোন পুহি ৰাখিছোঁ, কি হয় চেষ্টা কৰিম। দৈনিক মই কোনো ৰুটিন ফ'ল' কৰা নাছিলোঁ, হোষ্টেলত আছিলোঁ, গতিকে যেতিয়া মন যায় তেতিয়াই পঢ়িছিলোঁ। মই সময়ক গুৰুত্ব দিয়া নাছিলোঁ, যেতিয়াই মন যায় তেতিয়াই পঢ়োঁ আৰু বিষয়বস্তুবোৰ ভালদৰে আয়ত্ত কৰিবলৈ বিচাৰিছিলোঁ। মোক দাদাই এষাৰ কথা কৈছিল যে নম্বৰ পিছত কেতিয়াও নদৌৰিবি, সদায় জ্ঞানৰ পিছত দৌৰিবি, নম্বৰ নিজে নিজে আহিব। আৰু ছাৰ বাইদেউসকলেও বহুত সাহস প্ৰেৰণা যোগাইছিল, প্ৰতিটো বস্তু ভালদৰে বুজাই দিয়াত। যদি মই কেতিয়াবা, মই বুলিয়ে নহয়, আমাৰ সহপাঠীসকলে কোনোবা এটা বিষয় যদি একাডেমীৰ ক্লাছত ভালদৰে বুজি নাপায়, আকৌ ৰিপিট কৰে বা আকৌ হোষ্টেলত গৈ বা ঘৰত গৈ সম্পূৰ্ণ সহযোগিতা আগবঢ়ায়, বহুত সাহস আৰু প্ৰেৰণা দিয়ে, যাৰ পৰিপ্ৰেক্ষিতত আজি আমাৰ সামগ্ৰিক ৰিজাল্ট আমাৰ একাডেমীৰ ভাল হৈছে। ভৱিষ্যতে মই এজন প্ৰশাসনিক বিষয়া হোৱাৰ সপোন পুহি ৰাখিছোঁ। পঢ়া শুনাৰ বাদে মই গান গাই ভাল পাওঁ, ছবি আঁকো, কবিতা লিখোঁ আৰু প্ৰায় সকলোবোৰ কৰিয়ে ভাল পাওঁ। মোৰ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ গান ভাল লাগে। এটা সৰু গুণগুণাই দিছোঁ। মই এটি যাযাবৰ, মই এটি যাযাবৰ, ধৰাৰ দিহিঙে দীপাঙে লবৰো নিবিচাৰি নিজা ঘৰ। মই এটি যাযাবৰ, মই এটি যাযাবৰ, মই লুইতৰ পৰা মিচিচিপি হৈ বলগাৰ ৰূপ চালোঁ, অটোৱাৰ পৰা অষ্ট্ৰিয়া হৈ পেৰিছ হাবতি ল'লোঁ, মই ইলোৰাৰ পৰা পুৰণি ৰহন চিকাগোলে কঢ়িয়ালোঁ, গালিবৰ মাক ট্ৰেইনত বহি গৰকীৰ কথা ক'লোঁ, বাৰে বাৰে দেখোঁ বাটৰ মানুহ আপোন হৈছে বৰ, সেয়ে মই যাযাবৰ, মই এটি যাযাবৰ, সেয়ে মই যাযাবৰ, মই এটি যাযাবৰ। ধন্যবাদ। মই ৰাজনীতি বিজ্ঞানত অসমৰ ভিতৰত সৰ্বোচ্চ 99 পাইছোঁ, অসমীয়া 97, এন্থ্ৰপলজিত 94, জিঅ'গ্ৰাফি 96, ইংলিছত 85, ইকনমিক্সত 85। ফলাফলৰ আঁৰত প্ৰথম প্ৰথম প্ৰেৰণা মোৰ শিক্ষাগুৰুসকল, আমাৰ শিক্ষানুষ্ঠানৰ সকলো শিক্ষক শিক্ষয়িত্ৰীয়ে প্ৰেৰণা যোগাইছিল, আৰু মোৰ সহপাঠী পৰিয়ালবৰ্গ সকলোৱে আৰু গাঁওবাসীয়ে মোক সহযোগিতা আগবঢ়াইছিল আৰু আশীৰ্বাদ কৰিছিল, যাৰ পৰিপ্ৰেক্ষিতত আজি নিশ্চয়কৈ মই ইয়াত উপনীত হৈছোঁ। তাৰ বাবে মই তেওঁলোকৰ ওচৰত চিৰঋণী হৈ ৰ'ম। ৰিজাল্টৰ সম্পৰ্কত আমাৰ প্ৰিয় সকলোবোৰে, আমাৰ প্ৰিয় ছাত্ৰ যে সকলোৰে প্ৰচেষ্টাত, তাৰ ভিতৰত এজনে অকণমান হয়তো নম্বৰ বেছি পাই এটা শীৰ্ষস্থান অসমৰ ভিতৰতে লাভ কৰিবলৈ সক্ষম হৈছে। তাৰ কাৰণে সমূহ ছাত্ৰ ছাত্ৰী, সমূহ অভিভাৱক আৰু আমাৰ সকলো সন্মানীয় শিক্ষাগুৰুসকলৰ অশেষ কষ্ট আৰু আমাৰ ওপৰত থকা অভিভাৱকসকলৰ অটুট বিশ্বাসৰ ফলতে আমি আজি এই ফলাফলটো লাভ কৰিবলৈ সক্ষম হৈছোঁ। ধেমাজিৰ নিচিনা এনেকুৱা বানপীড়িত অঞ্চলতো যে শিক্ষাৰ মানদণ্ডটো যে ধেমাজিৰ কোনো গুণে কম নহয়, আমি পুনৰবাৰ প্ৰতিপন্ন কৰিলোঁ আমাৰ শিক্ষানুষ্ঠানটোৱে। গতিকে আমি যেতিয়া আমাৰ ছাত্ৰসকলক ঘৰত গৈ বা কিবা এটা অসুবিধা হ'লে সম্পূৰ্ণৰূপে আমি যিকোনো প্ৰকাৰে দায়িত্ব ল'বলৈ চেষ্টা কৰোঁ, সকলোখিনি নোৱাৰিলোঁ যিমানখিনি পাৰোঁ চেষ্টা কৰোঁ। গতিকে আমাকো তেওঁলোকে সহযোগিতা আগবঢ়ায় আৰু আমাৰ অভিভাৱকসকলেও আমাৰ সকলো কামতে, আমাৰ ছাত্ৰ ছাত্ৰীৰ উৎকৰ্ষ সাধনৰ কাৰণে যিখিনি কৰিব লাগে সকলো কামত আমাক সহায় কৰে। তাৰ কাৰণে আজি এইটো ফলাফল আমি লাভ কৰিছোঁ বুলি আমি মনতে অনুভৱ কৰোঁ। এইটোত আমাৰ প্ৰায় 60জনমান আছিলে আৰু প্ৰায় গোটেইখিনি আমাৰ ৰিজাল্ট ভালেই হৈছে, যে হয়তো কিছুমানৰ অকণমান হয়তো কম হৈছে। আমি সম্পূৰ্ণৰূপে সকলো ক্ষেত্ৰত সমানেই চেষ্টা কৰিছিলোঁ আৰু কেতিয়াবা কি হয়, কিছু ছাত্ৰ ছাত্ৰী অলপ ব্যতিক্ৰম আৰু সেই ব্যতিক্ৰমৰ ফলতে হয়তো এনেকুৱা ধৰণৰ ভাল ৰিজাল্টবোৰ হয় বুলি আমি অনুভৱ কৰোঁ। এতিয়া মোৰ এইখিনিতে আৰু এটা মনত পৰিছে, সকলো শিক্ষকেই এটা কথা মনতে ভাবে যে আমি বহুতখিনি, বহু শিক্ষকে অনুভৱ কৰে যে ছাত্ৰই নাজানে, আমি ছাত্ৰৰ পৰা বহুতো শিকিব লগা আছে। কাৰণ কেলে এজন ভাল ছাত্ৰই কেনেধৰণে পঢ়া শুনা কৰে বা তেওঁলোকৰ আচাৰ ব্যৱহাৰ কেনেকুৱা,
তেওঁলোকে শিক্ষাগুৰুৰ প্ৰতি তেওঁলোকৰ কেনেকুৱা ধৰণৰ চিন্তাধাৰা বা অনুষ্ঠানটোৰ প্ৰতি তেওঁলোকৰ কেনেকুৱা দায়িত্ববোধ বা আমাৰ শিক্ষাগুৰুসকলে যিখিনি মানে তেওঁলোকক শিক্ষা প্ৰদান কৰে সেইখিনি কিমান ধৰণৰ গুৰুত্ব সহকাৰে ল'লে এজন ছাত্ৰই ভাল ফলাফল লাভ কৰিব পাৰে সেইখিনি এই মানে আমাৰ এই ছাত্ৰজনৰ মাজেদি আৰু কেইবাজনো ছাত্ৰৰ মাজেদি আমি গম পাইছোঁ আৰু আমাৰ অসম নিউজলৈ আমি আন্তৰিক কৃতজ্ঞতা জনাইছোঁ আপোনালোকে আহি যে আমাৰ এই ধেমাজি এই অনুষ্ঠানটোক যে আগুৱাই নিয়াত আপোনালোকে অৰিহণা যোগাইছে বা অনাগত দিনবোৰতো আপোনালোকৰ নিচিনা মিডিয়াসকলে আমাক সহায় সহযোগিতা আগবঢ়াই অনুষ্ঠানটো যাতে আগবঢ়াই নিয়াত সহায় কৰে আজি মই নথৈ সুখী হৈছোঁ যিহেতু এই ছাত্ৰ ছাত্ৰীৰ পৰা ধৰি মানে শিক্ষকসকলে যিমানখিনি কষ্ট কৰিছে আজি কষ্ট নিশ্চয় মানে সফল হৈছে সেইকাৰণে ভাল লাগিছে আৰু যিকণ ছাত্ৰই মানে ভাল যেন কৰিছে সেয়া অকল আমাৰ একাডেমীৰ কাৰণে আমাৰ হেৰি গৌৰৱ নহয় ধেমাজিবাসীৰ কাৰণে গৌৰৱ আৰু মই আশা কৰোঁ যে যিসকল ছাত্ৰ ছাত্ৰীয়ে দিছে কোনোসকল হয়তো নেপালে বা স্থান নেপালেও তেখেতলোকক কিছু কিছু অকণ অকণ নম্বৰ দুখতে নেপালে গতিকেলৈ স্বাস্থ্য চেষ্টা যে কেতিয়াও অসাধ্য নহয় সেয়া এটা আজি প্ৰতিফলিত হ'ল আৰু যেতিয়াৰ পৰাই মই অনুষ্ঠানত জড়িত আছিলোঁ আজি প্ৰায় দুবছৰ আগৰ পৰাই মই অনুষ্ঠানত জড়িত আছোঁ যিহেতু ইয়াত মই প্ৰতিদিনে প্ৰায় আহিবলৈ চেষ্টাও কৰোঁ মাজে সময়ে আহি থাকোঁ দেখোঁ টিচাৰসকলে অশেষ কষ্টৰ বলত যিমানখিনি পাৰে অপ্ৰাণ চেষ্টা কৰে আৰু প্ৰতিবাৰে অকল পঢ়া ল'ৰা ছোৱালী কেনেধৰণে আগুৱাই নিব পাৰিছে তাৰ বিষয়ে আলোচনাও হয় সেইকাৰণে আজি তাৰ ৰিজাল্ট পালোঁ বুলি আমি ভাবিছোঁ আৰু আমাৰ ছাৰে যদি সহায় নকৰিলেহেঁতেন কাৰণ কেলৈ এজোপা বৰগছৰ তলত এজোপা সৰু গছ থাকিব লাগে গতিকে বৰগছে যেতিয়া আমাক সহায় কৰে তেতিয়াহ'লে সৰু গছবোৰ খুব সোনকালে বৰগছলৈ পৰিণত হয় গতিকে মই এইখিনিতে আমাৰ সন্মানীয় সভাপতিদেৱক খুব আন্তৰিক কৃতজ্ঞতাৰ ধন্যবাদ জনাইছোঁ অনাগত দিনবোৰতো যাতে আমাৰ সভাপতিদেৱে এই অনুষ্ঠানটোৰ উৎকৰ্ষ সাধনত আমাক যিখিনি সহায় কৰিব লাগে সেই সহায়খিনি আগবঢ়াই যাব বুলি আশা ৰাখিছোঁ।